খবৰ দিবলৈ লৈছো আজি ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে জুলাই মাহৰ 2 তাৰিখ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব তেতিয়া আহক প্ৰিয় দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰো আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ এতিয়া শাওন মাহ পবিত্ৰ শাওন মাহত পালন কৰা হয় বলবম রাজ্যের বিভিন্ন প্রান্তর ভক্তসকলে এই সময়ত বিভিন্ন দূর দূরণির মন্দির ভ্রমণ করা পরিলক্ষিত হয় আজি বাক্সা জেলার বরমার বোলবম উপলক্ষে হরিদ্বারলৈ যাত্রা করে এটা ভক্তর দলে ছদিনিয়া ভ্রমণসূচীরে বৈদ্যনাথ ধামর লগতে কেবাটাও স্থান দর্শন করব ভক্তর দলটে শাওন মাহক হিন্দুর আরাধ্য দেবতা মহাদেব শিবর মাহ বলে গণ্য করা হয় এই মাহত ভক্তসকলে শিবক পূজা অর্চনা করা পরিলক্ষিত হয় মঠ মন্দিরত মহাদেবক দর্শন করবলৈ ভিড় করে ভক্তগণে ভগবান শিবর উপাসকসকলে শিবর বাবে ব্রত পালন করা পরিলক্ষিত হয় পবিত্র শাওনত শিবর ভক্তগণে খোজকাঢ়ি গৈ নদীর পৰা পানি আনি শিব মন্দিরের শিবলিঙ্গত ঢালে ভক্তসকলে করা এই যাত্রাক বোলবম বুলি কোৱা হয় শিবক আরাধনা করা সকলে দেওবারে নিশা নদীর পৰা পানি তুলি উড়ে নিশা খোজকাঢ়ি গৈ সোমবারে মন্দিরের শিবলিঙ্গত এই পবিত্র পানি ঢালে আজি ৰাতিপুৱাৰ দ্বিতীয়টো খবৰ যোৱা শুক্ৰবাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ শিৱসাগৰত এক হল অখিল গগৈ গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈ এই তিনি গগৈ এক হোৱাক লৈ সৰব হৈছে এতিয়া শাসকীয় বিজেপি গৌৰৱ গগৈ প্ৰস্তাৱিত কাজিৰঙাতে নিৰ্বাচন খেলাৰ প্ৰত্যাহ্বান জনাইছে ভৱেশ কলিতাই গগৈ ৰাজনীতিক লৈ মুখ্যমন্ত্ৰীৰ টিপ্পনী তিনি গগৈ একত্ৰিত হোৱা তিনি কোৱাৰ একত্ৰিত হোৱা এইবোৰ আমাৰ জাতিটোৰ বাবে ভাল লক্ষণ নহয় সকলোৱে একেলগে হাত উঠাব লাগিব পুনৰ নিৰ্ধাৰণৰ খচৰা থাকি গলেহে জাতিটো জীয়াই থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য বিৰোধী ঐক্যমঞ্চ শুক্ৰবাৰে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতাৰে শিৱসাগৰত কৰিছিল হাল্লাবোল সেই প্ৰতিবাদতে লগ হৈছিল অখিল গগৈ গৌৰৱ গগৈ আৰু লুৰিণজ্যোতি গগৈ সম্প্ৰতি অসমৰ ৰাজনীতিত এক প্ৰকাৰ ট্ৰেণ্ডিঙত আছে একেটা ফ্ৰেমত থকা তিনি গগৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক ঢাল হিচাপে লৈ উজনি উদ্ধাৰত নমা বুলি এই তিনি গগৈক লৈ সৰব বিজেপি বিৰোধীৰ ঐক্যত অকল এই তিনি গগৈহে প্ৰাধান্য পালে বুলি কৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া উপ দলপতি ৰকিবুল হুছেইনলৈ হেনো বেয়াই লাগিছে মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিবাদত ডাঙৰ ডাঙৰ কংগ্ৰেছী নেতা আছিল সকলো ছাইডলাইন হৈ গ'ল অকল তিনি গগৈক লৈহে চলিছে প্ৰচাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া উপ দলপতি ৰকিবুল হুছেইনলৈ বেয়াহে লাগিছে এয়া মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ এই তিনি গগৈক লৈ আক্ৰমণাত্মক বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাও কলিতাৰ মতে তিনি গগৈৰ গৌৰৱ গগৈ পৰাজিত হ'ব প্ৰস্তাৱিত কাজিৰঙাত বিধানসভাত শিৱসাগৰত পৰাজিত হ'ব অখিল গগৈ সমষ্টিয়ে নাই লুৰিণজ্যোতি গগৈ লগতে ভৱেশ কলিতাৰ প্ৰত্যাহ্বান কলিয়াবৰ সাংসদ গৌৰৱ গগৈক গৌৰৱ গগৈ নগাঁৱলৈ আহি জয়ী হৈ দেখুৱাওক কাজিৰঙাতে গৌৰৱ গগৈ নগাঁৱলৈ নাহি জয় হৈ দেখুৱাওক কাজিৰঙাতে একে অকাহতে ভৱেশ কলিতাৰ দাবী গগৈসকল হেনো আছে বিজেপিৰ লগতে প্ৰত্যাহ্বান এনেকৈয়ে ঊৰ্ধ বাহুৰে জনাইছে বিজেপিয়ে এই প্ৰত্যাহ্বান এতিয়া গ্ৰহণ কৰে নে নাই গৌৰৱ গগৈ সেয়া হ'ব লক্ষণীয় ইফালে তিনি গগৈ ৰাজনীতিত ট্ৰেণ্ড অনাত সফল হোৱাৰ পিছতে উজনিৰ ভোটত কিদৰে প্ৰভাৱ পেলায় সেয়া হ'ব লক্ষণীয় আজি ৰাতিপুৱাৰ তৃতীয়টো খবৰ দুদিনীয়া ভ্ৰমণসূচীৰে ডিব্ৰুগড়লৈ যোৱা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড়ৰ মানকটা ফিল্ডত আয়োজিত এক অনুষ্ঠানত অংশ লৈ গুৱাহাটীৰ সৰুসজাই ষ্টেডিয়ামত আয়োজিত বিহু নৃত্যৰ প্ৰদৰ্শনৰ জৰিয়তে বিশ্ব অভিলেখ স্থাপন কৰিবলৈ সক্ষম হোৱা বিহুৱা বিহুৱতী ওজা আৰু প্ৰশিক্ষকসকললৈ কৃতজ্ঞতাৰ চিনস্বৰূপে অসম চৰকাৰৰ তৰফৰ পৰা প্ৰমাণ পত্ৰ আৰু 25,000 টকাকৈ আৰ্থিক পুৰস্কাৰ প্ৰদান কৰে বিহুক বিশ্ববাসীৰ সন্মুখলৈ লৈ যোৱাৰ ক্ষেত্ৰত বিশাল বিহু নৃত্য কাৰ্যসূচীৰে ৰাজ্যৰ জনসাধাৰণৰ মাজত সাংস্কৃতিক নৱজাগৰণৰ উন্মেষ ঘটাবলৈ সক্ষম হোৱা বুলি সদৰি কৰি মুখ্যমন্ত্ৰীয়ে কয় যে এই কাৰ্য ইমান সহজ নাছিল বিহুৱা বিহুৱতী তথা সকলোৰে অশেষ শ্ৰম আৰু ত্যাগৰ বাবে এই অনুষ্ঠান সম্ভৱ হৈছিল মুখ্যমন্ত্ৰীয়ে এই কথাটো সন্তুষ্টি প্ৰকাশ কৰে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত হোৱা এই অনুষ্ঠানত ষ্টেডিয়াম জনতাৰে পৰিপূৰ্ণ আছিল মুখ্যমন্ত্ৰীয়ে বিহু প্ৰদৰ্শনৰ বিষয়ে থকা তেওঁৰ এটা ইচ্ছাৰ কথা প্ৰকাশ কৰি কয় যে প্ৰায় 25,000 বিহুৱা বিহুৱতীক লৈ দিল্লীত এটা অনুষ্ঠান কৰাৰ ইচ্ছা আছে এই দিশত তেওঁ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাকো চিন্তা কৰিবলৈ আহ্বান জনায় সেয়া 2026 চনৰ ভিতৰত বাস্তৱায়ন কৰাৰ আগ্ৰহৰ কথা তেওঁ উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে কয় যে অসমৰ বিহু এনে এক স্তৰলৈ উন্নীত হ'ব লাগে যাতে দেশৰ অন্য ৰাজ্যইও বিহু শিকিবলৈ ইচ্ছা প্ৰকাশ কৰে আজিৰ এই অনুষ্ঠানত মন্ত্ৰী ৰামেশ্বৰ তেলী ৰঞ্জিত কুমাৰ দাস আৰু শ্ৰী বিমল বৰাৰ লগতে বিধায়কক্ৰমে প্ৰশান্ত ফুকন তৰংগ গগৈ বিনোদ হাজৰিকা পুনাকণ বৰুৱা চক্ৰধৰ গগৈ আৰু তেৰছ কোৱালাও উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকীয়ে বিহুৰ বিশ্ব ৰেকৰ্ডৰ নাচনি ঢুলীয়াক মানপত্ৰ আৰু মাননি প্ৰদান কৰে নাচনি ঢুলীয়াক মানপত্ৰ আৰু মাননি প্ৰদান অনুষ্ঠান আজি ৰাজ্যৰ 12খন জিলাত সমাপন কৰা হয়
হাইলাকান্দি করিমগঞ্জ দক্ষিণ শালমৰা কোকৰাঝাৰ ওদালগুৰি মৰিগাঁও চৰাইদেউ কামৰূপ নগাঁও গোৱালপাৰা শিৱসাগৰত নাচনী ঢুলীয়াক মাননি প্ৰদানৰ লগতে 383 গৰাকী উজা প্ৰশিক্ষকক দিয়া হয় সন্মান পত্ৰ। আজি ৰাতিপুৱাৰ চতুৰ্থটো খবৰলৈ আগবাঢ়িছো। গুজৰাটৰ ব্যক্তিগত প্ৰতিষ্ঠানক গতালে ঐতিহাসিক দীঘলী পুখুৰী, গোপনে সম্পন্ন হল নিবিদা প্ৰক্ৰিয়া। 15 বছৰৰ বাবে ব্যক্তিগত কোম্পানীৰ দায়িত্বত থাকিব দীঘলী পুখুৰী। গুৱাহাটীৰ মাজমজিয়াত থকা দীঘলী পুখুৰী গুজৰাটৰ ব্যৱসায়ীৰ হাতত গতাইছে চৰকাৰে। গুজৰাট আহমেদাবাদৰ ECHT কংগ্লোমেৰেট প্ৰাইভেট লিমিটেড নামৰ এটা প্ৰতিষ্ঠানক 15 বছৰৰ বাবে গতাই দিছে চৰকাৰে। দীঘলী পুখুৰীৰ পাৰত থকা উদ্যান, ৰেষ্টুৰেণ্ট আদি সকলো চোৱা চিতাৰ দায়িত্ব অৰ্পণ কৰা হৈছে প্ৰতিষ্ঠানটোক। ইতিমধ্যে 30,12,000 টকাৰ অগ্ৰিম ধন প্ৰতিষ্ঠানটোৱে জমা দিছে পৰ্যটন বিভাগক। অতি গোপনে কেৱল দুটা প্ৰতিষ্ঠানৰ মাজত 2022 চনৰ 23 মে'ত নিবিদা প্ৰক্ৰিয়া সম্পন্ন হৈছিল। RTIৰ তথ্যত প্ৰকাশ পাইছে এই সকলো কথা। ইতিমধ্যে 2 মে'ৰ পৰা দীঘলী পুখুৰী সম্পূৰ্ণ দায়িত্ব লৈছে গুজৰাটৰ প্ৰতিষ্ঠানটোৱে। দায়িত্ব লৈ বৃদ্ধি কৰিলে প্ৰৱেশ মূল্য বৃদ্ধি কৰিলে পূৰ্বৰ তুলনাত 20 টকা হ'ল টিকটৰ হাৰ। এইখন চৰকাৰৰ দিনত এপদ এপদকৈ সম্পদ বহিৰাগত প্ৰতিষ্ঠানক গতাই দিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে। অসমৰ সম্পদ চোৱা চিতা কৰিবলৈ থলুৱাক বঞ্চিত কৰি গুজৰাটৰ প্ৰতিষ্ঠানক কিয় ৰঙা দলিচা পাৰি দিলে তাক লৈ প্ৰশ্ন বহুতৰে মনত। আজি ৰাতিপুৱাৰ পঞ্চমটো খবৰ। চলিত বৰ্ষৰ এদিনীয়া ক্ৰিকেট বিশ্বকাপ অনুষ্ঠিত হ'ব ভাৰতত। দেশৰ 10টা স্থানত অনুষ্ঠিত হ'ব বিশ্বকাপৰ মেচ। 46 দিন ধৰি ভাৰতত অনুষ্ঠিত হ'ব বিশ্বকাপৰ খেল। কিছুদিন পূৰ্বে বিশ্ব ক্ৰিকেটৰ অভিভাৱক সংস্থা ICCয়ে 2023 বিশ্বকাপৰ সময়সূচী প্ৰকাশ কৰিছিল। সূচী প্ৰকাশৰ লগে লগে আয়োজক BCCIয়ে যুদ্ধকালীন গতিত প্ৰস্তুতি আৰম্ভ কৰিছে। দেশৰ বিভিন্ন ৰাজ্যৰ ক্ৰিকেট ষ্টেডিয়ামৰ আন্তঃগাঁথনিৰ বাবে নিৰ্ধাৰণ কৰিছে 50 কোটিকৈ অনুদান। ষ্টেডিয়ামসমূহৰ আসোৱাহ দূৰ কৰিবলৈ BCCIয়ে লৈছে এই পদক্ষেপ। ICCয়ে প্ৰকাশ কৰা সূচী অনুসৰি বিশ্বকাপৰ মূল মেচ অনুষ্ঠিত কৰাৰ পৰা বাদ পৰে অসম ক্ৰিকেট সন্থা। গুৱাহাটীত নহয় বিশ্বকাপৰ মূল মেচ, নিৰাশ অসমবাসী। অৱশ্যে অসমৰ ক্ৰিকেট অনুৰাগীক সম্পূৰ্ণৰূপে নিৰাশ নকৰি অসম ক্ৰিকেট সন্থাক বিশ্বকাপৰ মেচ আয়োজন কৰাৰ বাবে BCCIয়ে সেউজ সংকেত প্ৰদান কৰিছে। সেই অনুসৰি গুৱাহাটীত অনুষ্ঠিত হ'ব বিশ্বকাপৰ ৱাৰ্ম আপ মেচ। 29 ছেপ্টেম্বৰৰ পৰা 3 অক্টোবৰলৈকে গুৱাহাটীত 4খন ৱাৰ্ম আপ মেচ অনুষ্ঠিত হ'ব। এই খবৰে অনুৰাগীসকলৰ বাবে আশাৰ বতৰা কঢ়িয়াই আনিছে। ৱাৰ্ম আপ মেচ প্ৰকাশিত সূচী অনুসৰি ভাৰত, বাংলাদেশ, ইংলেণ্ড, আফগানিস্তান আদি দেশে গুৱাহাটীত খেলিব অনুশীলন মেচ। গুৱাহাটীত অনুষ্ঠিতব্য মেচসমূহ তলত উল্লেখ কৰা হ'ল। গুৱাহাটীত হ'বলগীয়া বিশ্বকাপৰ ৱাৰ্ম আপ মেচ 29 ছেপ্টেম্বৰ 2023 বাংলাদেশ বনাম যোগ্যতা অৰ্জনকাৰী দল, 30 ছেপ্টেম্বৰ 2023 ভাৰত বনাম ইংলেণ্ড, 2 অক্টোবৰ 2023 বাংলাদেশ বনাম ইংলেণ্ড, 3 অক্টোবৰ 2023 আফগানিস্তান বনাম যোগ্যতা অৰ্জনকাৰী দল। শেষৰটো খবৰ। অসম চৰকাৰ বিত্তমন্ত্ৰী তথা যোৰহাট জিলাৰ অভিভাৱক মন্ত্ৰী অজন্তা নেওগে পূব যোৰহাটৰ হোলোঙাপাৰাত অৱস্থিত জাতীয় বীৰ লাচিত বৰফুকনৰ মৈদামস্থলীত নিৰ্মাণৰত লাচিত বৰফুকনৰ সাংস্কৃতিক প্ৰকল্প পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ লয়। লোক নিৰ্মাণ বিভাগৰ সহযোগত আহলুৱালিয়া কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড কোম্পানীয়ে প্ৰায় 150 কোটি টকাৰ বৃহৎ প্ৰকল্পটোৰ কাম হাতত লৈ চলিত বৰ্ষৰ জানুৱাৰী মাহৰ পৰা নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছে। পোন প্ৰথমবাৰৰ বাবে অভিভাৱক মন্ত্ৰীগৰাকীয়ে প্ৰায় 50 বিঘা ভূমি আগুৰা প্ৰকল্পস্থলী প্ৰত্যক্ষ কৰি বিভাগীয় বিষয়া আৰু নিৰ্মাণকাৰী সংস্থাৰ পৰা কামৰ খতিয়ান বিচাৰে। বিষয়াসকলে মন্ত্ৰীগৰাকীক জানিবলৈ দিয়া মতে প্ৰকল্পটোৰ চিভিল ৱৰ্ক এই পৰ্যন্ত 12% সম্পূৰ্ণ হৈছে। আনহাতে নিৰ্মাণ কৰি থকা হৈছে 2025 চনৰ জুলাই মাহৰ ভিতৰত প্ৰকল্পৰ কাম সম্পূৰ্ণ হ'ব বুলিও মন্ত্ৰীক আশ্বাস দিয়ে বিভাগীয় কৰ্তৃপক্ষই। প্ৰিয় দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰা হৈছে। যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ।